নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল মই জনাৰ্দন তামুলী ফুকন আৰু আজি তোমালোকলৈ লৈ আহিছোঁ ৰাসায়নিক বিক্ৰিয়া আৰু সমীকৰণৰ তৃতীয়টো খণ্ড এইটো খণ্ডত আমি শিকিম ৰাসায়নিক বিক্ৰিয়াৰ প্ৰকাৰ ৰাসায়নিক বিক্ৰিয়াৰ প্ৰকাৰ বুলি ক'লে বহুত প্ৰকাৰ থাকিব পাৰে কিন্তু আমি ইয়াত মাত্ৰ চাৰি প্ৰকাৰৰ বিষয়ে আলোচনা কৰিম সেইকেইটা হ'ল সংযোজন বিক্ৰিয়া বিযোজন বিক্ৰিয়া অপহৰণ বিক্ৰিয়া আৰু ডি অপহৰণ বিক্ৰিয়া অপহৰণ বিক্ৰিয়াৰ এটা নাম আছে প্ৰতিস্থাপন বিক্ৰিয়া আমি আগবাঢ়ি যাওঁ এতিয়া আহিলোঁ সংযোজন বা যোগাত্মক বিক্ৰিয়া যাক ইংৰাজীত কোৱা হয় কম্বিনেশ্যন ৰিয়েকশ্যন এতিয়া তোমালোকে চোৱা সংযোজন বা যোগাত্মক বিক্ৰিয়া কাক বোলে যিবোৰ বিক্ৰিয়াত দুই বা তাতোধিক বিক্ৰীয়ক পদাৰ্থ লগ হৈ এটা মাত্ৰ বিক্ৰিয়াজাত পদাৰ্থ সৃষ্টি হয় তেনেবোৰ বিক্ৰিয়াকে সংযোজন বা যোগাত্মক বিক্ৰিয়া বোলে ইয়াত চোৱা তোমালোকে দুই বা ততোধিক বিক্ৰিয় পদাৰ্থ লগ হ'ব লাগিব আৰু লগ হৈ কেৱল এটা মাত্ৰ এটা মাত্ৰ বিক্ৰিয়াজ পদাৰ্থ সৃষ্টি হ'ব লাগিব তেনেহ'লে তেনেবোৰ বিক্ৰীয় ক'ব সংযোজন বা যোগাত্মক বিক্ৰিয়া উদাহৰণস্বৰূপে এয়া হ'ল কাৰ্বন কাৰ্বনে অক্সিজেনৰ সৈতে বিক্ৰিয়া কৰিছে অক্সিজেনৰ সৈতে যেতিয়া বিক্ৰিয়া কৰিছে বিক্ৰিয়াৰ ফলত আমাৰ উৎপন্ন হৈছে কাৰ্বন ডাই অক্সাইড ইয়াত তোমালোকৰ কাৰ্বন আৰু অক্সিজেনটো আছিলে বিক্ৰিয় পদাৰ্থ আৰু বিক্ৰিয়াটো হোৱাৰ পিছত এটা মাত্ৰ মানে কাৰ্বন ডাই অক্সাইডটো হৈছে বিক্ৰিয়াজাত পদাৰ্থ সেইবাবে এইটো হ'ল এটা সংযোজন বা যোগাত্মক বিক্ৰিয়া নিশ্চয় বুজি পাইছা এতিয়া আহোঁ বিযোজন বিক্ৰিয়াক বোলে যাক ইংৰাজীত কোৱা হয় ডিকম্পজিশ্যন ৰিয়েকশ্যন ইয়াত কি হ'ব যিবোৰ বিক্ৰিয়াত এটা বিক্ৰিয় পদাৰ্থ ভাগি দুই বা তাতোধিক বিক্ৰেজাত পদাৰ্থ সৃষ্টি হয় তেনেবোৰ বিক্ৰীয়াকে বিজুজন বিক্ৰিয়া বোলে ইয়াত তোমালোকৰ চোৱা এটা বিক্ৰয় পদাৰ্থ ভাগিব লাগিব আৰু ভাঙি দুই বা তাতোধিক বিক্ৰেজাত পদাৰ্থ সৃষ্টি হ'ব লাগিব তেনেহ'লে এইটো বিক্ৰীয়াক ক'ব বিযুজন বিক্ৰিয়া আগৰ আমাৰ সংযোজন বিক্ৰীয়ে পাইছিলোঁ যে দুই বা তাতোধিক বিক্ৰিয় পদাৰ্থ লগ হৈ এটা মাত্ৰ বিক বিক্ৰেজাত পদাৰ্থ সৃষ্টি হৈছিলে কিন্তু এতিয়া আমাৰ কি হৈছে এটা বিক্ৰীয় পদাৰ্থ ভাঙি দুই বা তাতোধিক বিক্ৰজাত পদাৰ্থৰ সৃষ্টি হৈছিল উদাহৰণস্বৰূপে কেলচিয়াম কাৰ্বনেট আছিলে কেলচিয়াম কাৰ্বনেটটো যদি আমি উত্তপ্ত কৰোঁ তেনে ই ভাগি যাব ভাগি কি উৎপন্ন হ'ব কেলচিয়াম অক্সাইড আৰু কাৰ্বন ডাই অক্সাইড প্ৰথমতে আছিলে কেলচিয়াম কাৰ্বনেট পিছত কেলচিয়াম অক্সাইড আৰু কাৰ্বন ডাই অক্সাইড উৎপন্ন হৈছে সেইবাবে এইটো বিক্ৰিয়া হ'ব বিযোজন বিক্ৰিয়া নিশ্চয় বুজি পাইছা এতিয়া পৰীক্ষাত আহি থকা খুব এটা ইম্পৰ্টেণ্ট কুৱেশ্যন হ'ল বীযোজন বিক্ৰিয়া কিয় সংযোজন বিক্ৰিয়াৰ বিপৰীত বোলা হয় তাৰ উত্তৰটো নিশ্চয় তোমালোকে ইতিমধ্যে বুজি পাইছেই যে সংযোজন বিক্ৰিয়াত দুই বা ততোধিক বিক্ৰিয় পদাৰ্থ লগ হৈ এটা মাত্ৰ বিক্ৰাজাত পদাৰ্থৰ সৃষ্টি হয় সংযোজন বিক্ৰিয়াত আমাৰ কি হৈছিলে দুই বা ততোধিক ধৰা এইটো এটা আছিলে এইটো এটা আছিলে ইহঁতৰ মাজত বিক্ৰিয়াটো হোৱাৰ পিছত এই দুটা আমাৰ লগ হৈ গৈছিলে এইটো আছিলে আমাৰ সংযোজন বিক্ৰিয়া কিন্তু বীযোজন বিক্ৰিয়াত তাৰ অধিক উল্টাটো হ'ব তাত কি হ'ব বীজজন বিক্ৰিয়াত এটা বিক্ৰিয় পদাৰ্থ ভাগি দুই বা তাতোধিক বিক্ৰিয়াজাত পদাৰ্থ সৃষ্টি হ'ব মানে প্ৰথমতে যদি আগতে বিক্ৰিয়াটো দুটা লগ লাগি আমাৰ এটা হৈছিলে ইয়াত কি হৈছে এটা ভাগি আকৌ যদি দুটা উৎপন্ন হৈছে তেনেহ'লে এই বিক্ৰিয়াটোক ক'ব বীজজন বিক্ৰিয়া নিশ্চয় বুজি পাইছা এতিয়া আহোঁ ৰাসায়নিক বিক্ৰিয়াৰ বাকী দুটা প্ৰকাৰ সেইটো হ'ল অপহৰণ বিক্ৰিয়া বা প্ৰতিষ্ঠাপন বিক্ৰিয়া যাক কোৱা হয় ইংৰাজীত ডিছপ্লেচমেণ্ট ৰিয়েকশ্যন তাক কয় বুজো আহা যিবোৰ বিক্ৰিয়াত এটা মৌলই আন এটা মৌলক তাৰ যৌগৰ পৰা আঁতৰাই তাৰ স্থান অধিকাৰ কৰে ইয়াত কি কৰিব এটা মৌলই আন এটা মৌল তাৰ যৌগৰ পৰা আঁতৰাই দিব আঁতৰাই পেলাই সেই স্থানটো অধিকাৰ কৰিব তেনেহ'লে সেই বিক্ৰিয়াটোকে ক'ব অপহৰণ বা প্ৰতিস্থাপন বিক্ৰিয়া অপহৰণ মানে আঁতৰাই পঠোৱা উদাহৰণস্বৰূপে আইৰণ আছিলে আইৰণ বা লো লোৰ লগত কপাৰ ছালফেট যদি চলিউচনৰ আমাৰ বিক্ৰিয়া হয় তেতিয়াহ'লে কি হ'ব আইৰণ ছালফেট উৎপন্ন হ'ব আৰু লগতে আমাৰ এফালে কপাৰ উৎপন্ন হ'ব তাত আইৰণে কি কৰে কপাৰ ছালফেট দ্ৰব্যক তাৰ জগটোৰ পৰা আঁতৰাই আইৰণ ছালফেট উৎপন্ন কৰিছে ইয়াত চোৱা বিক্ৰিয়াটোত আইৰণ আছিলে আইৰণ অকলশৰীয়াকৈ আছিলে কপাৰ আৰু ছালফেট এক লগ হৈ আছিলে কপাৰ ছালফেট দ্ৰব্য হিচাপে যেতিয়া আইৰণ তাত দি দিয়া হ'ল তেন তেতিয়া কি কৰিব আইৰণে ছালফেটৰ লগত বিক্ৰিয়া কৰি ছালফেটৰ লগত লগ লাগিব আৰু কপাৰটো আঁতৰাই যাব ফলত উৎপন্ন হ'ব আইৰণ ছালফেট আৰু কপাৰ ইয়াত আইৰণে কপাৰক অপহাৰিত কৰিছে সেইকাৰণে এইটো হ'ল এটা অপহৰণ বা প্ৰতিস্থাপন বিক্ৰিয়া নিশ্চয় বুজি পাইছা এতিয়া আমি ইয়াৰ পিছৰটো বিক্ৰিয়ালৈ যাওঁ ডি অপহৰণ বিক্ৰিয়া বা ডাবল ডিছপ্লেচমেণ্ট ৰিয়েকশ্যন তাক কৈ চাওঁ আহা যিবোৰ বিক্ৰিয়াত দুটা মৌল হয় পৰস্পৰক পৰস্পৰৰ যৌগৰ পৰা আঁতৰাই ইহঁতৰ স্থান বিনিময় কৰে ইহঁতৰ স্থানটো বিনিময় কৰিব লাগিব তেনেহ'লে তেনেবোৰ বিক্ৰীয়াকে ক'ব দি অপহৰণ বিক্ৰিয়া উদাহৰণস্বৰূপে ছ'ডিয়াম ছালফেট দ্ৰবৰ লগত যদি আমি বেৰিয়াম ক্লৰাইড দ্ৰবৰ বিক্ৰিয়া ঘটাওঁ তেনেহ'লে কি হ'ব ছ'ডিয়ামে ক্লৰিনৰ লগত লগ লাগিব লগ লাগি ছ'ডিয়াম ক্লৰাইড উৎপন্ন কৰিছে আকৌ বেৰিয়ামে ছালফেটৰ লগত বিক্ৰিয়া কৰি লগ লাগি বেৰিয়াম ছালফেট দ্ৰব্য উৎপন্ন কৰিছে ইয়াত কি কৰিছে দুটা মলৈ পৰস্পৰক পৰস্পৰৰ যোগৰ পৰা অপহাৰিত কৰিছে অৰ্থাৎ ইহঁতৰ স্থান বিনিময় হৈছে ছডিয়ামৰ স্থানটো বেৰিয়ামে লৈছে বেৰিয়ামৰ স্থানটো ছ'ডিয়ামে লৈছে তেনেহ'লে তেনেবোৰ বিক্ৰিয়া ক'ব ডি অপহৰণ বা ডাবল ৰিচপ্লেচমেণ্ট ৰিয়েকশ্যন নিশ্চয় বুজি পাইছা এতিয়া কেইটামান আমি প্ৰশ্ন চাওঁ তোমালোকে চিনাক্তকৰণ কৰিব লাগিব কি প্ৰকাৰৰ বিক্ৰিয়া হয় পৰীক্ষাত এনেকুৱা ধৰণৰ প্ৰশ্ন আহিব তোমালোকৰ বিক্ৰিয়াকেইটা চাওঁ কে বি আৰ লগত বি এ আইটো বিক্ৰিয়া কৰি কে আই আৰু বি এ বি আৰটো উৎপন্ন কৰিছে ইয়াত চোৱা কে টো বি আৰ লগত আছিলে বি এ টো আইৰ লগত আছিলে বিক্ৰিয়াটো শেষত কি হ'ল কে টো আইৰ কাষলৈ গুচি আহিলে কে আই উৎপন্ন কৰি আকৌ বি এ টো বি আৰৰ কাষলৈ গুচি আহিলে কি উৎপন্ন কৰিছে বি এ বি আৰু তেনেহ'লে কি প্ৰকাৰৰ বিক্ৰিয়া হ'ব এবাৰ ভাবি চোৱাচোন সেইটো হ'ব আমাৰ দি অপহৰণ বিক্ৰিয়া নিশ্চয় বুজি পাইছা এতিয়া তোমালোকে দ্বিতীয়টো বিক্ৰিয়ালৈ চোৱা জিংক কাৰ্বনেট আছিলে জেড এন চিঅ'ৰ থ্ৰী বিক্ৰিয়াটো শেষত উৎপন্ন হ'ল জে জেড এন অ' মানে জিংক অক্সাইড আৰু কাৰ্বন ডাই অক্সাইড এতিয়া এই বিক্ৰিয়াটোত কি হৈছে তোমালোকে চোৱাচোন জিংক কাৰ্বনেট অকলশৰীয়াকৈ আছিলে মানে বিক্ৰিয় পদাৰ্থ কেৱল এটা আছিলে বিক্ৰিয়াটো শেষত বিক্ৰিয়াজাত পদাৰ্থ দুটা উৎপন্ন হৈছে তেনেহ'লে কোৱাচোন কি প্ৰকাৰৰ বিক্ৰিয়া হ'ব এইটো এইটো হ'ব আমাৰ বীজজন বিক্ৰিয়া কাৰণ এটা মাত্ৰ বিক্ৰিয় পদাৰ্থ ভাগি দুই বা তাতোধিক বিক্ৰাজাত পদাৰ্থ সৃষ্টি হৈছে সেইবাবে এইটো হ'ব আমাৰ বীজজন বিক্ৰিয়া এতিয়া তিনি নম্বৰ বিক্ৰিয়াটোলৈ চাওঁ হাইড্ৰজেন ক্ৰয়িনৰ সৈতে বিক্ৰিয়া কৰিছে বিক্ৰিয়া কৰি আমাৰ এইচ চি এল হাইড্ৰ ক্লৰিক এচিড উৎপন্ন কৰিছে এই বিক্ৰিয়াটো কি হ'ব বাৰু চোৱাচোন দুটা বিক্ৰীয় পদাৰ্থ আছে নাই নাই দুটা বিক্ৰিয় পদাৰ্থ এইচটো আছে চি এলটো আছে দুটা বিক্ৰীয় পদাৰ্থ বিক্ৰিয়াটো শেষত শেষত এটা মাত্ৰ বিক্ৰিয়াজাত পদাৰ্থৰ সৃষ্টি হৈছে তেনেহ'লে কোৱাচোন কি প্ৰকাৰৰ বিক্ৰিয়া হ'ব এইটো হ'ব আমাৰ সংযোজন বিক্ৰিয়া তলতলৈ চোৱা মেগনেছিয়ামৰ লগত হাইড্ৰ ক্লৰিক এছিডৰ বিক্ৰিয়া হৈছে মেগনেছিয়াম ক্ল'ৰাইড আৰু হাইড্ৰজেন উৎপন্ন হৈছে ইয়াত মেগনেছিয়ামে হাইড্ৰজেনক অপহাৰিত কৰিছে আৰু নিজে ক্লৰিনৰ সৈতে লগ লাগিছিল লগ লাগি মেগনেছিয়াম ক্লৰাইড উৎপন্ন কৰিছে তেনেহ'লে কি প্ৰকাৰৰ বিক্ৰিয়া হ'ব এইটো এইটো হ'ব আমাৰ অপহাৰণ বিক্ৰিয়া নিশ্চয় বুজি পাইছা অপহৰণ বিক্ৰিয়াৰ আমি প্ৰতিষ্ঠাপন বিক্ৰিয়া হৈছে বুলি ক'ব পাৰোঁ এইখিনিয়ে আছিলে আজিৰ পাঠটোৰ অংশ তেনেহ'লে আজিলৈ ইমানেই ধন্যবাদ